পৰৱৰ্তী খবৰ। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে এবাৰ ব্যৱহাৰযোগ্য প্লাষ্টিকৰ ব্যৱহাৰ নকৰিবলৈ জনোৱা আহ্বানৰ পিছতে সাম্প্ৰতিক সময়ত মৃৎশিল্পীৰ দ্বাৰা উৎপাদিত সামগ্ৰীৰ চাহিদা বাঢ়িছে। মৃৎশিল্পই গ্ৰাম্য অৰ্থনীতিৰ ইতিবাচক প্ৰভাৱ পেলোৱাৰ লগতে পৰিৱেশ সংৰক্ষণতো সহায় কৰে। কিন্তু মৃৎশিল্পীসকলৰ দুৰৱস্থাই এই ক্ষুদ্ৰ উদ্যোগটোলৈ ভাবুকি নমাই আনিছে। তেনে এটি ঠাই হৈছে ৰঙিয়াৰ বালিসত্ৰ। এই অঞ্চলটোত পূৰ্বতে অৰ্ধ শতাধিক পৰিয়ালে মাটিৰ সামগ্ৰী উৎপাদন কৰি জীৱিকা নিৰ্বাহ কৰিছিল। কিন্তু সম্প্ৰতি দুই তিনিটা পৰিয়ালেহে অতি কষ্টৰে এই মৃৎশিল্পক জীয়াই ৰাখিছে। আমি মাটিৰ সামগ্ৰী তৈয়াৰ কৰা বালিসত্ৰৰ মৃৎশিল্পীৰ পৰিয়ালৰ সমস্যা আৰু অভাৱ দেখুৱাবলৈ চেষ্টা কৰিছোঁ। মাটিৰ চাকি, কল, সাজ সজ্জাৰ সামগ্ৰী, চাহৰ কাপ আৰু গ্লাছ আদিকে ধৰি বিভিন্ন সামগ্ৰী তৈয়াৰ কৰে মৃৎশিল্পীসকলে। প্ৰচুৰ সম্ভাৱনা থকা এই ক্ষুদ্ৰ উদ্যোগটোক জীয়াই ৰখাৰ বাবে চৰকাৰে কল্যাণমূলক আঁচনি গ্ৰহণৰ প্ৰয়োজনীয়তা আহি পৰিছে। বিশেষকৈ উপযুক্ত প্ৰশিক্ষণ আৰু আধুনিক প্ৰযুক্তিবিদ্যাৰ সা সঁজুলি আৰু যন্ত্ৰ ব্যৱহাৰ কৰিলে কম সময়তে আৰু কম খৰচতে অধিক উৎপাদন কৰিবলৈ সক্ষম হয়। ভালো ভাবা পারা নাই যদি আমি আর কিবা করে চলি আছো, যদি মানে আমি সরকারপাড়া কিবা সাহায্য পাও তাহলে আমি অলমান ডেভেলপ ভাবা পারিম বলে আশা আছে। কিন্তু সরকারপাড়ায় আকো পাই নাই আমি, আর যেহেতু আমি কিবা করে আর মানে চলাই আছো। পুনৰ সময় হৈছে বিৰতিৰ।